551 টকা দেন মোহৰ ধাৰ্য কৰি মোৰ উপালিপিত্তত আৰু দুজন সাক্ষীৰ সাক্ষাতত তোমালৈ নিকাহৰ ইজাব পঠাইছে, তুমি কবুল কৰিছানে? আল্লাহৰ হুকুম ও মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ শৰীয়ত অনুযায়ী আনন্দ বাগান নিবাসী মোহাম্মদ ইছাহাকৰ একমাত্ৰ পুত্ৰ মোহাম্মদ আছিক আহমেদে মুঠ 1,50,551 টকা দেনমোহৰ ধাৰ্য কৰি মোৰ উপালিপিত্তত আৰু দুজন সাক্ষীৰ সাক্ষাতত তোমালৈ নিকাহৰ ইজাব পঠাইছে, তুমি কবুল কৰিছানে? আল্লাহৰ হুকুম ও মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ শৰীয়ত অনুযায়ী আনন্দ বাগান নিবাসী মোহাম্মদ ইছাহাকৰ একমাত্ৰ পুত্ৰ মোহাম্মদ আছিক আহমেদে মুঠ 1,50,551 টকা দেনমোহৰ ধাৰ্য কৰি মোৰ উকালতিত্বত আৰু দুজন হাতীৰ সাক্ষাতত তোমালৈ নিকাহৰ ইজাব পঠাইছে, তুমি কবুল কৰিছানে? Thank you.